প্ৰথমতে আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ। আজিৰ মই আপোনালোকৰ আগলৈ আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টোত মই আলু মটৰ পনীৰৰ এটা ৰেচিপি বনাইছিলোঁ। আশা কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। আৰু মোৰ চেনেলটো যদি নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন মটৰ আলু পনীৰৰ এই ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। মটৰৰ ৰেচিপিটো বনাবৰ কাৰণে মই আদা, নহৰু, পিঁয়াজ আৰু কেইটামান কাজু লৈছোঁ আৰু এইখিনি মই এইদৰে অলপ সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া মই ইয়াৰ মিহি পেষ্ট তৈয়াৰ কৰি ল'ম। এতিয়া মই ইয়াৰ মিক্সি বাতিত এটা লৈ লৈছোঁ আৰু ইয়াৰ মই এটা মিহি পেষ্ট তৈয়াৰ কৰি ল'ম। এতিয়া মই এটা বাতি লৈ লৈছোঁ আৰু ইয়াত মই এতিয়া অলপমান পানী দি দিছোঁ আৰু ইয়াত মই আধা চামুচৰ জোখত নিমখ দি লৈছোঁ। এই পানীখিনি মই কি কাৰণে বনাইছোঁ এইটো মই আপোনালোকক দেখুৱাই আছোঁ। এতিয়া মই ইয়াত কেৰাহীত তেল লৈ লৈছোঁ। তেলখিনি গৰম হৈ গৈছে। এতিয়া ইয়াত মই পনীৰকেইডোখৰ ফ্ৰাই কৰি ল'ম। পনীৰকেইডোখৰ ৰঙচুৱা হৈ গৈছে। এতিয়া মই তেলৰ পৰা কাঢ়ি ল'ম। এতিয়া মই তেলৰ পৰা কাঢ়ি লৈছোঁ। এতিয়া মই এই যে নিমখ পানী বনাইছিলোঁ, এই নিমখ পানীখিনিত মই এই পনীৰকেইডোখৰ দি দিম। এইদৰে পানীত দি দিলে পনীৰকেইডোখৰ কেতিয়াও টান নহয় আৰু কোমল হৈ থাকিব। 5 মিনিটমান মই তিয়াই ৰাখিম আৰু তাৰপিছত পানীৰ পৰা মই পনীৰকেইডোখৰ টুকি ৰাখিম। এতিয়া মই যিখিনি তেলত পনীৰ ভাজিছিলোঁ সেইখিনি তেলকে লৈছোঁ। তাত খালি আৰু অকণমান মই তেল দি দিছোঁ। এতিয়া তেলখিনি মই গৰম হ'বলৈ দিম। তেলখিনি গৰম হৈ গৈছে। এতিয়া ইয়াত মই এটা শুকান জলকীয়া দি দিছোঁ আৰু কেইটামান মই গোটা জিৰা দিছোঁ ইয়াত। এতিয়া মই এই যে পিঁয়াজৰ পেষ্টটো বনাই লৈছিলোঁ, এই পিঁয়াজৰ পেষ্টটো এতিয়া মই ইয়াত দি দিম। আৰু অতি কমেও 2-3 মিনিটমান মই এইদৰে ভাজি ল'ম। এতিয়া পিঁয়াজৰ পৰা তেল ওলাই আহিছে দেখিছেনে? এতিয়া ইয়াত মই মছলা দিম। এতিয়া মই 1 চামুচ হালধি পাউডাৰ দিছোঁ, 1 চামুচ কাশ্মীৰী লাল মিৰ্চ দিছোঁ, 1 চামুচ মই ধনিয়া পাউডাৰ দিছোঁ আৰু আধা চামুচ মই জিৰা দিছোঁ। এতিয়া মই খুব ভালদৰে এইদৰে মিক্স কৰি ল'ম। মছলাখিনি অতি কমেও মই 2 মিনিটমান এইদৰে ভাজি ল'ম। এতিয়া মছলাৰ পৰা তেল ওলাই আহিছে। এতিয়া মই ইয়াত বিলাহী দিম। মই 2টা বিলাহী লৈছোঁ আৰু বিলাহীকেইটা মই এইদৰে খুব সৰু সৰুকৈ মিহি মিহিকৈ কাটি লৈছোঁ। আপোনালোকে বিলাহী পেষ্টটো ব্যৱহাৰ কৰিব পাৰিব। এতিয়া মই ইয়াত বিলাহী দি দিছোঁ। বিলাহী দিয়াৰ পিছত ইয়াত মই এতিয়া এবাটি মটৰ দিম।
আৰু মই ইয়াত এটা আলু দিম আলু মই এইদৰে কাটি লৈছিলোঁ এটা আলুৱে ব্যৱহাৰ কৰিছোঁ মই আলুটো ইয়াত দি দিম এতিয়া মই ইয়াত নিমখ দিম এয়া মই এচামুচ দুখত নিমখ দিছোঁ এইদৰে খুব ভালদৰে মই লৰাই লৈ মই অতি কমেও 6-7 মিনিটৰ কাৰণে ঢাকন মাৰি সিজিবলৈ দিম এতিয়া মই ঢাক মাৰি অতি কমেও 6 মিনিট মান কাৰণে মটৰ আলু সিজিবৰ কাৰণে দিম ছয় 7 মিনিট মানৰ পিছত মই এই ঢাকনখন আঁতৰাই চাম এয়া দেখিছেনে ওপৰলৈ তেল বিৰিঙি আহিছে আৰু আলুখিনি সিজা নাই এতিয়াও সিজিবলৈ অকমান টাইম আছে আকৌ মই আলুখিনি সিজালৈকে ঢাকন মাৰি থৈ দিম মাজে মাজে দুই এবাৰ এইদৰে লৰাই দিব আলুখিনি সিজালৈকে মই আকৌ ঢাক মাৰি সবজিখিনি সিজিবৰ কাৰণে দিম 7-8 মিনিট মান এইদৰে মই সিজিবলৈ দিয়াৰ পিছত এতিয়া ঢাকনখন তুলি চাম আলু প্ৰায় সিজি গৈছে এতিয়া এই আলু সিজি গৈছে এতিয়া মটৰখিনি প্ৰায় হৈ গ'ল আৰু এতিয়া মই ইয়াত আধা চামুচ চেনি দি দিছোঁ আৰু এতিয়া মই ইয়াত পনীৰখিনি দি দিম আৰু 5 মিনিট মানৰ কাৰণে মই জুইৰ ওপৰত ৰাখিম প্ৰথমৰ পৰা শেষলৈকে মই জুই ফ্লেম একেবাৰে কমতে বনাই গৈছোঁ হাই ফ্লেমত মই বনোৱা নাই আৰু মিডিয়াম ফ্লেমতো মই বনোৱা নাই মই কমতে প্ৰথমৰ পৰা বনাই গৈছোঁ এতিয়া পনীৰৰ ৰেচিপিটো প্ৰায় হৈ গৈছে এতিয়া মই 5 মিনিট মান এইদৰে ৰখাৰ পিছত জুইৰ পৰা নমাই ৰাখিম আলু মটৰ পনীৰৰ ৰেচিপিটো হৈ গৈছে আশা কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাব আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ